এই সাতটা ৰাশিসকলৰ অতি সোনকালেই হ'ব পুত্ৰধন প্ৰাপ্তি। বছৰৰ অন্তিম অৰ্থাৎ লাষ্ট পুত্ৰ প্ৰাপ্তি যোগ, লগতে পাব মহাদেৱ অৰ্থাৎ শিৱ ভগৱানৰ বৰদান পুত্ৰ প্ৰাপ্তিৰ কাৰণে। নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক মোৰ চেনেললৈ স্বাগতম জনালোঁ। বন্ধু বান্ধৱীসকল, আজি এই ভিডিঅ'টিত আমি জানিম কোন সাতটা ৰাশিসকলৰ অতি সোনকালে পুত্ৰধন প্ৰাপ্তিৰ প্ৰবল যোগ বনি আছে লাষ্টৰ মাহত অৰ্থাৎ ডিচেম্বৰ মাহত, এইটো মাহত, তাৰে বিষয়ে আজি আমি এই ভিডিঅ'টি জানিম। লগতে এই সাতটা ৰাশিসকলে শিৱ ভগৱানৰ যে বৰদান লাভ কৰিব পুত্ৰ প্ৰাপ্তিৰ কাৰণে, তাৰ বিষয়ে আজি আমি এই ভিডিঅ'টি জানিম। ঠিক আছে বন্ধু বান্ধৱীসকল, ভিডিঅ'টি আৰম্ভ কৰাৰ আগতে যদি আপোনালোকে মোৰ চেনেললৈ নতুন হয় তেন্তে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি তাৰে ওচৰত থকা ন'টিফিকেশ্যনৰ বেলখন প্ৰেছ কৰি অল কৰি থৈ দিব, যাতে মই আগলৈ এনেকুৱা প্ৰেগনেঞ্চি ৰিলেটেড ভিডিঅ' আনিলে আপোনালোকে প্ৰথমতে ন'টিফিকেশ্যন পাই যায়। আৰু যদি আপোনালোকক মোৰ এই ভিডিঅ'টি ভাল লাগে তেন্তে এটা লাইক কৰিব, লগতে বন্ধুবৰ্গলৈ শ্বেয়াৰ কৰিব। ঠিক আছে, তেন্তে আহক এতিয়া আমি ভিডিঅ' আৰম্ভ কৰোঁ। বন্ধু বান্ধৱীসকল, কি হয় যেতিয়া এজনী মহিলাই গৰ্ভধাৰণ কৰে, তাৰপিছত কি হয়, গৰ্ভৱতী মহিলাজনৰ উচকতে থাকে যে তেওঁৰ গৰ্ভত থকা শিশু কি হয়, ল'ৰা হয়নে ছোৱালী হয়। লগতে তেওঁৰ পৰিয়ালবৰ্গজনৰ উচকতে থাকে যে গৰ্ভৱতী মহিলাৰ গৰ্ভত থকা শিশু কি হয়, ল'ৰা হয়নে ছোৱালী হয়। এনেতে তেওঁলোকে বিভিন্ন ধৰণৰ উপায় কৰি থাকে বা লক্ষণৰ দ্বাৰা জানিব বিচাৰে যে গৰ্ভৱতী মহিলাৰ গৰ্ভত থকা শিশু কি হয়, ল'ৰা হয়নে ছোৱালী হয়। আৰু বন্ধু বান্ধৱীসকল, যেতিয়া এজনী মহিলাই গৰ্ভধাৰণ কৰে তাৰপিছত কি হয়, তেওঁৰ যিটো ৰাশি লগতে তেওঁৰ যিটো হাজবেণ্ডৰ ৰাশি, সেই ৰাশিৰ ওপৰত বিশেষ প্ৰভাৱ পৰে, যাৰ বাবে এজনী গৰ্ভৱতী মহিলাই জানিব বিচাৰে যে তেওঁৰ আহিব লগা সন্তান কি হ'ব, ল'ৰা হ'বনে ছোৱালী হ'ব। আৰু বন্ধু বান্ধৱীসকল, আজি মই এই ভিডিঅ'টিত যি সাতটা ৰাশিসকলৰ বিষয়ে ক'ম, তেওঁলোকৰ এই মাহত অৰ্থাৎ ডিচেম্বৰ মাহত পুত্ৰ প্ৰাপ্তিৰ প্ৰবল যোগ বনি আছে, লগতে তেওঁলোকে শিৱ ভগৱানৰ বৰদান লাভ কৰিব। আহক তেন্তে সেই সাতটা ৰাশিসকলৰ বিষয়ে জানি লওঁ। প্ৰথম ৰাশিটো হ'ল মেষ ৰাশি। মেষ ৰাশিৰ 2022ৰ ডিচেম্বৰ মাহত সকলোতকৈ বেছি চান্স বনি আছে পুত্ৰ প্ৰাপ্তিৰ। দ্বিতীয়তে বেশ ৰাশি, তৃতীয়তে মিথুন, চতুৰ্থতে কৰ্কট, পঞ্চমতে তুলা, ষষ্ঠতে মকৰ, সপ্তমতে কুম্ভ। এই সাতটা ৰাশিসকলৰ পুত্ৰ প্ৰাপ্তিৰ প্ৰবল যোগ বনি আছে। ঠিক আছে, গতিকে বন্ধু বান্ধৱীসকল, এয়া আছিলে কোন সাতটা ৰাশিসকলৰ ডিচেম্বৰ মাহত পুত্ৰ প্ৰাপ্তিৰ প্ৰবল যোগ বনি আছে, তাৰে বিষয়ে। যদি আপোনালোকক মোৰ এই ভিডিঅ'টোৰ জানকাৰী ভাল লাগিছে তেন্তে মোৰ ভিডিঅ'টি লাইক, শ্বেয়াৰ আৰু কমেণ্ট কৰি জনাব। ঠিক আছে, ধন্যবাদ।